নমস্কাৰ, ৱেলকাম টু শেফ পেপিছ কিটচেন। আহক, আজি আমি বনাবলৈ লৈছোঁ পায়স। মাদমাহৰ পায়স কিনিলে মনত পৰেনে? প্ৰসাদৰ লগত আহে, আমি ৰৈ থাকিছিলোঁ আগতে। কেনেকৈ ঘৰতে বনাব পাৰি চাওঁচোন আহক। চবৰে ঘৰতে বনোৱা পদ্ধতিটো বেলেগ বেলেগ, আমি আমাৰ ঘৰত কেনেকৈ বনাওঁ চাওঁচোন আহক। আৰু যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব, আমাৰ দৰে এবাৰ বনাই চাব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, দবাই দিব যাতে আমাৰ ভিডিঅ'বোৰ গম পাই থাকে। আহকচোন চাওঁ। ভাদ মাহত নামঘৰত মা প্ৰসাদৰ লগত দিয়া পায়সখিনি লৈনো কাৰ মনত নপৰে? আমি আগতে সৰুকালত মা প্ৰসাদৰ লগত পায়স খাবলৈ বাট চাই ৰৈ থাকোঁ, কিমান যে ভাল লাগে খাই। আমি আজি আমাৰ ঘৰত কেনেদৰে আমি পায়স বনাওঁ সেয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আপোনাৰ ঘৰত হয়তো পায়সখিনি বেলেগ ধৰণেও বনাব পাৰে, আমি বনোৱা ধৰণেও এবাৰ আপুনি ট্ৰাই কৰি চাব, আশা কৰোঁ আপোনাৰ ভাল লাগিব। পায়স বনাবলৈ মই কণী জহা এপোৱা ব্যৱহাৰ কৰিছোঁ। চাউলখিনি মই ভালদৰে ধুই এঘণ্টা তিয়াই ৰাখিছোঁ আৰু লৈছোঁ এটা কণ্ডেন্স মিল্ক, কেইখিলামান তেজপাত, তিনি চাৰিটা ইলাচি, এমুঠিমান কিচমিচ। মই ইয়াত কাজু ব্যৱহাৰ কৰা নাই, আপুনি ইচ্ছা কৰিলে কাজু ব্যৱহাৰ কৰিব পাৰে। গাখীৰ মই ইয়াত 3 লিটাৰ ব্যৱহাৰ কৰিছোঁ আৰু 1 কাপ চেনি মই ব্যৱহাৰ কৰিছোঁ। চেনি আৰু চাউলৰ পৰিমাণ অলমষ্ট সমান সমান হ'ব লাগে। এতিয়া আমি বনাবলৈ এটা বহল পাত্ৰ ব্যৱহাৰ কৰিছোঁ। প্ৰথমতে মই তাত গাখীৰখিনি দি ভালকৈ উতলিবলৈ দিম। গাখীৰখিনি উতলিবলৈ দিওঁতে মই তাত তেজপাত কেইখিলা আৰু ইলাচি কেইটাও দি দিছোঁ। এনেদৰে লাহে লাহে আপুনি লৰাই থাকিব। গাখীৰখিনি যেতিয়া ভালকৈ উতল আহিব তেতিয়া তাত আপুনি চাউলখিনি মিহলি কৰি দিব। চাউলখিনি মিহলি কৰাৰ পিছত গাখীৰখিনি যেতিয়া ভালকৈ উতল আহিব তেতিয়া আপুনি গেছৰ ফ্লেমটো মিডিয়াম কৰি লৰাই লৰাই ভালদৰে পায়সখিনি সিজাই থাকিব লাগিব। মাজতে আপুনি কিচমিচকেইটাও যোগ কৰি দিব। এনেদৰে লৰাই লৰাই পায়সখিনি সিজিবলৈ বহুত সময় লাগে। মোৰ কেতিয়াবা এলাহ লাগিলে মোৰ সৰু ছোৱালীজনীকে লৰাই থাকিবলৈ দিওঁ আৰু মই তেনেকুৱাতে মোৰ নিজৰ বেলেগ কাম কৰি লওঁ। এনেদৰে উতলি থাকোঁতে আপুনি কণ্ডেন্স মিল্কখিনিও তাত যোগ কৰি দিব। আপোনাৰ ওচৰত যদি কণ্ডেন্স মিল্ক নাই তেনেহ'লে আপুনি ব্যৱহাৰ নকৰিবও পাৰে, কিন্তু আপুনি যদি কণ্ডেন্স মিল্ক ব্যৱহাৰ কৰে তেনেহ'লে গাখীৰখিনিও খুব সোনকালে গাঢ় হয় আৰু খাবলৈও খুব বেছি সোৱাদ হয়। আপুনি হেতাখন লৰাই লৰাই ভালদৰে পায়সখিনি সিজি থাকিবলৈ দিব, নহ'লে চাউলখিনি বৰ সোনকালে তলত লাগি ধৰাৰ ভয় থাকে, সেইবাবে আপুনি ভালদৰে চেক কৰি থাকিব। পায়স যদি অলপমানো তলত লাগি ধৰে তেনেহ'লে পায়সখিনি বৰ গোন্ধাবলৈ ধৰে, সেইবাবে আপুনি খুব সাৱধান হ'ব যাতে তলত লাগি নধৰে। চাউলখিনি আমি নৰ্মেল ভাত খাবলৈ সময়ত যিমান সিজাওঁ পায়স বনালে তাতকৈ আৰু অলপ বেছি সিজিব লাগে। এনেদৰে লাহে লাহে আপুনি লৰাই থাকিব, জুই ফ্লেমটো মিডিয়ামেই ৰাখিব। পায়স সিজাই থকাৰ সময়ত যিটো সুগন্ধ ওলায় সেইটো ইমান ভাল লাগে, গোটেই পাকঘৰটো ইমান ধুনীয়া গোন্ধাইছে। মোৰ সৰু ল'ৰা ছোৱালীকেইটাও বাট চাই ৰৈ আছে কেতিয়ানো খাবলৈ পাম বুলি। এয়া চাওক, গাখীৰখিনি গাঢ় হৈ আহিছে। এতিয়া আমি ইয়াত চেনিখিনি মিহলি কৰি দিম। চেনিখিনি আপুনি একেবাৰে শেষৰ ফালেহে যোগ কৰিব। চেনিখিনি দিয়াৰ পিছত আপুনি আৰু বেছি দেৰি সিজাব নালাগে, 5 মিনিটমানহে সিজাব। তাৰপিছত গেছ ষ্ট'ভটো বন্ধ কৰি দিব। পায়সখিনিৰ কনচিষ্টেঞ্চি আপুনি ভিডিঅ'টোত দেখাৰ ধৰণেই ৰাখিব, কাৰণ গেছ ষ্ট'ভটো বন্ধ কৰাৰ পিছত পায়সখিনি যেতিয়া অলপ ঠাণ্ডা হ'ব তেতিয়া আৰু অলপ গোট মাৰি ধৰিব। পায়সখিনি আমাৰ গৈছে, এতিয়া পৰিৱেশন কৰাৰ সময়। এয়া মই এটা কাঁহৰ বাতি লৈছোঁ, ইয়াত মই পায়সখিনি বাঢ়ি লৈছোঁ। এয়া চাওক দেখি কিমান ভাল লাগিছে। গাৰ্নিছিঙৰ বাবে মই ইয়াৰ ওপৰত অলপমান এলমণ্ড মিহি মিহিকৈ কুটি দি দিছোঁ। আপোনাৰ ওচৰত এলমণ্ড আছে যদি আপুনি ব্যৱহাৰ কৰিব, আৰু নাই যদি কোনো কথা নাই, ব্যৱহাৰ নকৰাকৈ আপুনি তেনেকৈও খাব পাৰে। যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব আৰু লগতে বেল আইকনটোও দবাই দিব, তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব। অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ। তেতিয়ালৈকে বাই বাই।